মার্ঘেৰিটাৰ এটি অসহায় দৰিদ্ৰ পৰিয়ালৰ জীৱন গাথা। এটা পৰিয়ালৰ তিনিটাকৈ সন্তান জন্মগতভাৱেই শাৰীৰিকভাৱে অসুস্থ। মার্ঘেৰিটাৰ এটি অতি দৰিদ্ৰ পৰিয়ালৰ বাস্তৱ কাহিনীয়ে স্তম্ভিত কৰি তুলিব আপোনাকো। আজি আমি টাইমছ গুৱাহাটীৰ পৰ্দাত দেখুৱাম জীৱন যুদ্ধত দৰিদ্ৰতাই কোঙা কৰা এটা পৰিয়ালৰ কৰুণ কাহিনীৰ বৰ্ণনা। সর্বস্ব হেরুয়ায়ু জীবনের সঁতে হার নমনা এই পরিয়ালটলে মন করকসুন। এই পরিয়ালট হল মার্ঘেৰিটা মহকুমার এক নং আলুবাড়ি অঞ্চলের। পরিয়ালটির দুঃখের কথা শুনিলে আপনার চকুলো ওলাব। অতি দরিদ্র পমিলা দাস নামের এগারী মহিলার তিনটাক সন্তান জন্মরেপরাই শারীরিকভাবে অসুস্থ। চারি বছর পূর্বে স্বামী ডিসেম্বর দাসের মৃত্যুর পিছরেপরাই মাতৃয়ে তিনটাক সন্তানক বুকুত বান্ধি আনৰ ঘৰত কাম কৰিবলগীয়া হৈছে। ইফালে দৈনিক দিন হাজিৰা কৰি তিনি সন্তানক পোহপাল দিয়া মাতৃও হৈ পৰিছে ক্ৰমশ অসুস্থ। চৰকাৰৰ কোনো আঁচনিয়েই লাভ কৰা নাই পৰিয়ালটোৱে। বাপেক আছিলে তো যেন তেনে খুৱাইছিলে, এতিয়া বাপেক নাই, কোনো চাহ নাই কি আমাক। দিনবোৰ ভোকত লাগি যায়, যত হাজিৰা কৰিব যাওঁ কোনো নেচায়, কোনো দিবলৈ নাই কি। এতিয়া আপুনি চৰকাৰে কিবা কেতিয়াও একো সা সুবিধা আজিলৈকে দিয়া নাই? একো সুবিধা দিয়া নাই চৰকাৰে, আহে চাই কিনি গুচি যায়, একো নিদিয়ে। আজিলৈ এনেকৈ খোৱাই আছো আৰু তিনিটা ল'ৰা ছোৱালী লৈ কিনে। চব ক'ব পাৰোঁ ছাৰ, সিহঁতৰ ঘৰৰ একদম বাপেক ঢুকোৱা, আজি চাৰি বছৰকৈ বেছিয়ে হ'ব, কম নাই। বাপেকৰ বেমাৰী আছিলে, সিহঁতৰ এতিয়া তিনিটা ল'ৰা ছোৱালী একদম খোজকাঢ়িব নোৱাৰে, উঠিব নোৱাৰে, বহা জেগাত মানে এইফালে খোজকাঢ়িব নোৱাৰে। এনেকৈ মাকজনীও বেমাৰী, এনেকৈ বেমাৰী নিচিনা লোকৰ ঘৰত কাম কৰে, লোকৰ ঘৰত কাম কৰি যি দিয়ে আৰু আনি কিনি নিমখেৰে ভাত খুৱাই, এনেকুৱা ঘৰটোও দিব লাগে, চৰকাৰে দিয়া নাই, কাৰেণ্টো নাই, একেবাৰে বেয়া। বেমাৰী ল'ৰা ছোৱালীও মাকেও বেমাৰী, এতিয়া কাম বিচাৰি গ'লেও ক'তো নাই ছাৰ, কাম বিচাৰি গ'লেও ক'তো নাই, য'ত ত'ত কাম কৰিয়ে সপ্তাহত এদিন দুদিন যায় লোকৰ ঘৰত কাম কৰিবলৈ। এতিয়া জন্মৰ পৰা এনেকুৱা, জন্মৰ পৰা ছাৰ, জন্ম পৰা মানে হেৰি এই খোজকাঢ়িব সময়ত সিহঁতি একদম একেবাৰে মানে কঁকালটো, এজনীতো মাজুজনীতো কঁকালটো বহা ছাৰ, এনেকুৱা চাৰিটা হাত ভৰিৰে খোজকাঢ়িব নোৱাৰে, একেবাৰে দুখীয়া ছাৰ। কিবা চৰকাৰে যদি সিহঁতক ভালকৈ সহায় কৰি দিয়ে, সেইটোও আমাৰ বহুত হেৰি হ'লে হয়, আশীৰ্বাদ হ'লে হয়। এতিয়া পৰিয়ালটোৱে বিচাৰিছে ৰাইজ তথা চৰকাৰৰ অলপমান সহায়। প্রশ্ন হয়, এই পরিয়ালটলৈ দৃষ্টি পরিবনে পরিবর্তনকামী সরকারের বরমূরিয়া সকলের? আমি টাইমস গুৱাহাটীৰ পরিয়ালের তরফেরপরাও আপনার অনুরোধ জানাও, প্রায় মানে এই পরিয়ালটিক অলপমান সহায় হাত আগবহাওক। মার্ঘেৰিটাৰ পৰা উজ্জ্বল চৌধুরীর প্রতিবেদন, টাইমস গুৱাহাটী।